ৱেলকাম বেক মাই এনাদাৰ চেনেল আই লাভ ব্লগিং। তো আই লাভ ব্লগিঙত বহু দিনৰ পৰা মই ভিডিঅ' চিডিঅ' দিব পৰা নাছিলোঁ। তো এটা ভিডিঅ' আনবক্সিঙৰ কাৰণে লৈছোঁ এটা মোবাইল ফোন। তো কি আছে, কি মোবাইল হয় এইটো, তো আপোনালোক সকলোখিনি দেখুৱাই আছোঁ। ভিডিঅ'টো শেষ পৰ্যন্ত চাওক আৰু উপভোগ কৰি যাওক, আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আৰম্ভ কৰোঁ বলক ভিডিঅ'টো। তো দেখুৱাই আছোঁ কি হয় মোবাইলটো, কোনটো মোবাইল। টেন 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 তো এইটো হ'ল ৰেডমি 10। আৰু মোবাইলটোৰ কেনেকুৱা, ভিতৰতো MI কোম্পানীৰ মোবাইল। তো অফাৰত পালোঁ, কাৰণ এইটো মোবাইলটো অৰিজিনেল দামে দিয়া হয় 12,000 টকা। তো মই পালোঁ 8,528 টকাত। তো দেখুৱাই আছোঁ গোটেই মোবাইলটো কেনেকুৱা আছে ভিতৰতো, তো চাই থাকক। ৱাও, ৰেডমি। তো এইটোৱে মেইন মোবাইলটো, ৰেডমি। তো গোটেইখিনি দেখুৱাই আছোঁ মোবাইলটোৰ, আৰু এইবিলাক আছে ইয়াৰ নথি পত্ৰ। তো বৰ্তমানে মোক এইবিলাক নালাগে, কিন্তু এই পিনটো লাগিব, কাৰণ চিমখন ভৰাব লাগিব নাথাকে। আৰু ইয়াত চাৰ্জাৰ আছে ৰেডমি, যিটো চাৰ্জাৰ। তো ইয়াত কভাৰ নাই কিন্তু, চাওক। তো গোটেইখিনি দেখুৱাই আছোঁ ভিডিঅ'টো, আপোনালোকে শেষলৈকে চাই থাকক। কভাৰটো আছে, উঠাই দিলে হৈ গ'ল, কিন্তু মই উঠাই দিয়া নাই এতিয়ালৈকে, থাকক, আহিছোঁ পাছত উঠাই আছোঁ। আৰু মোবাইলটো হ'ল 4GB ৰেম আৰু 64GB ৰমৰ কেপাচিটি। ইয়াৰ কেমেৰা আছে 5 MP, এইটো কেমেৰা একদম আছে, এইটো 50 MP আৰু এটা 2 MP লগতে। আৰু মোবাইলটো একদম ষ্টাইলিছ আৰু 4G ডাচিং কেপাচিটি মোবাইল, 4G এইটো এনেকুৱা। কেনেকুৱা ক্লিয়াৰ আহি আছে এই কভাৰখন দেখি সুবিধা হৈছে নহয়, কভাৰটো আহিলে ধুনীয়া দেখিব আপোনালোকে। তো কেমেৰা বেকগ্ৰাউণ্ডটো চাওক, কি ধুনীয়া ক্লিয়াৰেন্স চাওক, ষ্টেবিলাইজেশ্যনো ধুনীয়া আছে। এইখিনি আছিলে, কাৰণ মই মোবাইলৰ আনবক্সিংটো ইমান নকৰোঁ গৈ পাই, তো জাষ্ট ভিডিঅ'টো দেখালোঁ, কাৰণ ৰেডমি আনবক্সিং নকৰোঁ। তো ভিডিঅ'টো এইখিনিয়ে আছিল, আৰু এইটো আছিল ৰেডমি 10। অফাৰ পাইছিলোঁ মোবাইলটো, বিগ বিলিয়ন চলি আছে যেতিয়া, তেতিয়া লৈ ল'লোঁ, আৰু এই আৰু। তো দি থাকিম ভিডিঅ'টো, আপোনালোকে চাই থাকিব আই লাভ ব্লগিং মোৰ চেনেল, আৰু মোৰ যিটো প্ৰথম চেনেল হয় জুবিন বাৰক বুলি আছে চেনেলটো, ইউটিউবত চাৰ্চ কৰি চাব পাৰে আপোনালোকে। তো তাত মই মোৰ ভিডিঅ' দি থাকোঁ, আৰু চাব কেনেকুৱা লাগে কমেণ্ট কৰি জনাব ভিডিঅ'বোৰ, আৰু কৰি যাওক সেই আৰু।